হয় আমাৰ অসম আৰক্ষীৰ বাবে অতিকৈ গৌৰৱৰ দিন। আমি অসম আৰক্ষীয়ে নহয়, অসমবাসী সকলো জনসাধাৰণৰ কাৰণে এয়া এক গৌৰৱৰ দিন। অহাকালিলৈ সেই দিন সমাগত। গতিকে আজি কিছুদিনৰ পৰা আমাৰ আৰক্ষীয়ে বিভিন্ন কাৰ্যসূচীৰে নিজ নিজ ইউনিট বা জিলাসমূহত এই কাৰ্যসূচীত পালন কৰি আহিছে আৰু অহাকালিলৈ এই গুৱাহাটীত যে এইটো আনুষ্ঠানিক কাৰ্যসূচী কাইলৈ হ'ব। গতিকে আমি যিহেতু এই যিটো স্বীকৃতি, এই স্বীকৃতি আমি কোনো ব্যক্তিগতভাৱে নহয়, অসম আৰক্ষীৰ প্ৰতিজন গোটেই আৰক্ষী বাহিনীলৈ দিছে। গতিকে গোটেই আৰক্ষী বাহিনীক, বিভিন্ন চুকে কোণে থকা বাহিনীক এক কৰি তুলিছে এই কাৰ্যসূচীৰে আৰু এই স্বীকৃতিয়ে। গতিকে সেইকাৰণে আমি অসম আৰক্ষীৰ প্ৰতিজন সদস্যই অতি গৌৰৱ অনুভৱ কৰিছোঁ আৰু এই গৌৰৱৰ অংশীদাৰ আমাৰ অসমৰ সমূহ জনগণলৈ আমিও তেওঁলোকক অংশীদাৰ কৰিছোঁ। আপোনালোক আটাইয়ে জানে যে অসম আৰক্ষীক ভাৰতবৰ্ষৰ মহামহিম ৰাষ্ট্ৰপতিয়ে প্ৰেচিডেন্স কাৱাল কালাৰ সন্মানেৰে সন্মানিত কৰিবলৈ গৈ আছে আৰু অহাকালি এই সন্মান ভাৰতবৰ্ষৰ গৃহ আৰু পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আনুষ্ঠানিকভাৱে প্ৰদান কৰিব আৰু আমি অসম আৰক্ষীৰ এজন সদস্য হিচাপে নিশ্চয়কৈ গৌৰৱ অনুভৱ কৰিব পাৰোঁ, কিয়নো ভাৰতবৰ্ষৰ নৱমতম ৰাজ্য হিচাপে অসম আৰক্ষীয়ে এই সন্মান আজৰি আনিবলৈ সক্ষম হৈছে। ৰাষ্ট্ৰৰ যুদ্ধ আৰু শান্তি উভয় সময়তে দেখুওৱা উৎকৃষ্ট মান বিশিষ্ট সেৱাৰ বাবে এই সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। মুখ্য কাৰ্যালয়